তিনিচুকীয়া জিলাৰ অন্তৰ্গত লেখাপানী আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত শনিবাৰে 3 নং উদয়পুৰৰ পৰা ড্ৰাগছ বিক্ৰেতা কিৰণ ছেত্ৰীৰ লগতে 3 জন ড্ৰাগছ সেৱনকাৰী ক্ৰমে প্ৰবীণ শ্ৰী, অৰ্জুন সোণোৱাল আৰু যতীন কোঁৱৰক আটক কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে বিক্ৰেতা কিৰণ ছেত্ৰী ওৰফে মুক্তে ছেত্ৰীৰ বাসগৃহৰ পৰা 50.6 গ্ৰাম ড্ৰাগছ, 4টা মোবাইল, কিছু নগদ ধনৰ লগতে 2খনকৈ বাইক জব্দ কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে লেখাপানী আৰক্ষী থানাৰ অন্তৰ্গত 3 নং উদয়পুৰ কথাবস্তি, খাৰাংকং, কেনিয়া আদি অঞ্চলত ড্ৰাগছ সেৱনকাৰী আৰু বিক্ৰেতাৰ সংখ্যা দিনক দিনে বৃদ্ধি পাই অহাৰ ফলত উঠি অহা নৱপ্ৰজন্ম ধ্বংসৰ গৰাহলৈ গতি কৰিছে। এই বিষয়টোক গুৰুত্ব সহকাৰে লৈ লেখাপানী আৰু জাগুন আৰক্ষীয়ে ড্ৰাগছ বিৰোধী অভিযান চলাই বিভিন্ন অঞ্চলৰ পৰা বিগত সময়ছোৱাত ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত ব্যক্তিক হাতে লোটে আটক কৰি জেল হাজোতলৈ প্ৰেৰণ কৰে, যদিও এই ব্যক্তিসকলে অতি কম দিনৰ ভিতৰতে জামিন লাভ কৰি নিজ নিজ অঞ্চলত পুনৰ ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত হৈ পৰে। উদয়পুৰত জাগুন আৰক্ষী বিষয়া এটা অভিযানত আমাৰ ইয়াত ড্ৰাগছ সেৱনকাৰী আৰু ড্ৰাগছ পেডলাৰ আৰু 4জন যুৱকক আটক কৰিব সক্ষম হৈছে, আৰু ড্ৰাগ ব্যৱসায়ীজন হ'ল মুক্তি ছেত্ৰী। তেখেতৰ ঘৰত মালো ড্ৰাগছো পাইছে আৰু খোৱা মানুহজনো পাইছে। সকলোকে জাগুন আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। এতিয়া প্ৰশাসনিক ব্যৱস্থালৈ সেইটোৱে লক্ষণীয় হ'ব। শুনি পাইছোঁ আগতো আৰক্ষীয়ে ধৰি নিছিলে তেখেতক, আকৌ পুনৰ জেলৰ পৰা ওলাই আহি আকৌ ৰমৰমী ব্যৱহাৰ চলাই আছিলে, আকৌ আজি পুনৰবাৰ আৰক্ষী আহি তাৰ ঘৰত এইটো অভিযান চলাই ড্ৰাগছসহ কেইজনমানক আটক কৰিবলৈ সক্ষম হৈছে। ইয়াৰ উদাহৰণ হিচাপে আজি আটক হোৱা ড্ৰাগছ ব্যৱসায়ী কিৰণ ছেত্ৰী ওৰফে মুক্তি ছেত্ৰী অন্যতম। নিউজ ডেস্ক ৰিপৰ্ট, RR নিউজ।